ফ্রেন্ডস ওয়েলকাম ব্যাক টু মাই চ্যানেল দেবোজ ব্লগ। আজি আমি একটা নতুন জায়গালে আইছো, আহকসুন যাও নতুন জায়গাটলে। আজি আপনার রাস্তাটো এই গোলাঘাটের ফল আছে, এই একটা হিস্ট্রিক্যাল দেওপাহাড় বলে কয়। দেওয়া পাইছি নুমলীগড় দেওপাহাড়, ইয়াত এখন আর্কিওলজিক্যাল সার্ভে অফ ইন্ডিয়ার সাইনবোর্ড আছে। এটা আমি আপনাদের দেখিছে স্টেপ বগাই আমি উপরলে উঠিম, উপর আছে গোটে ভাস্কর্যখানি। আজি আমি আহিছো দেওপাহাড় বা দেওপর্বতলৈ। এই দেওপাহাড়ৰ অর্থ হৈছে ভগবানৰ পাহাড় বা পৰ্বত। এই পুৰাতাত্ত্বিক স্থল গোলাঘাট জিলাৰ নুমলীগড়ত অৱস্থিত। এই সংৰক্ষিত পুৰাতাত্ত্বিক আৰ্কিঅলজিকেল উদ্যানখনৰ লগতে এটা সাইট মিউজিয়ামো দেখিবলৈ পোৱা যায়। পাহাৰখনৰ ওপৰত এটা পুৰণা শিলৰ মন্দিৰ আছে, যাৰ নিৰ্মাণ হয়তো সম্পূৰ্ণ হৈ নুঠিল অথবা 1897 চনত ভূমিকম্পত ধ্বংসস্তূপলৈ ৰূপান্তৰিত হোৱা বুলি অনুমান কৰিব পাৰি। এই দেওপাহাৰৰ শিলাখণ্ডক দেওপৰ্বত বুলিও জনা যায়। এই দেওপাহাৰখন নুমলীগড় গোলাঘাট সংযোগী যি 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত অৱস্থিত। এই দেওপাহাৰখন দেওপানী সংৰক্ষিত বনাঞ্চল অৰ্থাৎ সংৰক্ষিত ৰিজাৰ্ভ ফৰেষ্ট এৰিয়াৰ ভিতৰত আছে, যাৰ মাটিকালি হৈছে 33.45 হেক্টৰ। অকুৱাপুকী শিলত খোদিত দেওপাহাৰৰ শিলাখণ্ডৰ যি আৰ্কিঅলজিকেল ষ্টাইল আৰু ষ্ট্ৰাকচাৰবোৰে ইয়াক 10ৰ পৰা 1100 শতিকাৰ মাজভাগৰ বুলি ইংগিত প্ৰদান কৰে। সাতখৰী বুৰঞ্জীৰ মতে এজন চুতীয়া ৰজা, তেখেতৰ নাম আছিল খুন্তা ৰজাৰ, এটা মৰিশালী ইয়াৰ নিচেই ওচৰতে লাগি আছিলে। এই শিৱৰ মন্দিৰটো নুমলীগড়লৈ স্থানান্তৰিত কৰি নুমলীগড়ৰ বাবাথান হিচাপে 19 শতিকাত পুনৰ নতুনকৈ বনোৱা হয় আৰু স্থাপন কৰা হয়। Thank you.
আমি উঠি অহাটো খটখটি ৰাস্তা আছিল, এতিয়া দেখিছে আমি এই শ্লোপিং ৰাস্তাটোৰে নামি গৈ আছোঁ। দুটা ৰাস্তা আছে ইয়ালৈ উঠি অহা। তেতিয়াহ'লে ভিডিঅ'টো আজি ইমানতে সামৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে জনাব। ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।